নমস্কাৰ মই ৰাজশ্ৰী যি সময়ত সমগ্ৰ ভাৰতত অক্সিজেনৰ নাটনিয়ে দেখা দিছে সেই সময়ত ভাৰতৰ এখন ৰাজ্য এনেকুৱাও আছে য'ত অক্সিজেন প্ৰয়োজনতকৈ ইমানেই বেছিকৈ আছে যে তেওঁলোকে ভাৰতৰ তিনিখন অন্য ৰাজ্যলৈ অক্সিজেন ৰপ্তানি কৰি তেওঁলোকৰ সহায়ো কৰিছে হয় কৰোণাৰ দ্বিতীয় ঢৌৱে ভাৰতত ত্ৰাসৰ সৃষ্টি কৰিছে তাৰ সমান্তৰালকৈ মহাৰাট্ট উত্তৰ প্ৰদেশ গোৱা দিল্লী আদি দৰে ৰাজ্যৰ পৰা অক্সিজেনৰ নাটনিৰ খবৰ ওলাই আহিছে বহু ৰাজ্যই কেন্দ্ৰ চৰকাৰক অক্সিজেন যোগান ধৰিবলৈ কাঠৰ অনুৰোধ অব্যাহত ৰাখিছে অক্সিজেনৰ অভাৱৰ কাৰণেই প্ৰতিদিনে সাধাৰণ জনতাই মৃত্যু খাবতি লৈছে এই ছবিখন ভাৰতত যোৱা বছৰ এপ্ৰিল মাহতো দেখিবলৈ পোৱা গৈছিল বিগত এটা বছৰে ভাৰতৰ স্বাস্থ্যখণ্ডৰ কোনো ধৰণৰ উন্নতি নহ'ল যাৰ পৰিণতিত এবছৰ আগতে ভাৰতৰ যি পৰিস্থিতি আছিল আজি এবছৰ পিছতো পুনৰ একেই পৰিস্থিতিৰ সৃষ্টি হৈছে ভাৰতত বিগত এটা বছৰত ভাৰত চৰকাৰে স্বাস্থ্যখণ্ডৰ একো উন্নতি কৰিব নোৱাৰিলেও কিন্তু ভাৰতৰে এখন ৰাজ্যই এই কাম কৰি দেখুৱালে যিসময়ত ভাৰত চৰকাৰে লৌহ মানৱৰ প্ৰতিমূৰ্তি নতুন সাংসদ ভৱনৰ ডিজাইন ৰাম মন্দিৰৰ শিলান্যাস আদিত ব্যস্ত থাকিল সেই সময়ত এখন ৰাজ্যৰ নিজৰ স্বাস্থ্য খণ্ডৰ লগতে ৰাজ্যৰ প্ৰতিজন নাগৰিকৰ কাৰণে প্ৰয়োজনীয় হিচাপত অক্সিজেন প্লান্ত নিৰ্মাণৰ কামত লাগিছিল যাৰ ফলত আজি ৰাজ্যখনত অক্সিজেনৰ কোনো ধৰণৰ অভাৱ নাই আনকি এই ৰাজ্যখনে সহায়ো কৰিছে ভাৰতৰ তিনিখন ৰাজ্যক ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ প্ৰতি চৰকাৰে নিষ্ঠাৰে কাম কৰিলে সাধাৰণ জনতাৰ জীৱন কেনেকৈ ৰক্ষা কৰিব পাৰি তাৰে উদাহৰণ দাঙি ধৰিছে এইখন ৰাজ্যই এইখনেই হৈছে ভাৰতৰ সৰ্বাধিক শিক্ষিতৰ হাৰ থকা ৰাজ্য কেৰালা ইয়াৰ চৰকাৰ অৰ্থাৎ চি পি আই এমৰ নেতৃত্বৰ লেফ্ট ডেম'ক্ৰেটিক ফ্ৰণ্টে যোৱা বছৰটোত ৰাজ্যখনৰ অক্সিজেন উৎপাদনৰ ক্ষেত্ৰত অত্যাধিক গুৰুত্ব দিয়া দেখা গৈছিল ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পিনৰাই বিজয়নে যোৱা বছৰ অক্টোবৰ মাহত প্রতিনে সত্তৰ দনকৈ অক্সিজেন উৎপাদন কৰিব পৰা ক্ষমতাৰ অক্সিজেন প্ৰকল্প মুকলি কৰিছিল যাৰ লাভ আজিৰ ভয়াৱহ সময়তো সম্পূৰ্ণকৈ কেৰেলা চৰকাৰে জনসাধাৰণক প্ৰদান কৰিব পাৰিছে কেৰালাৰ অক্সিজেন যোগান বিভাগৰ নডেল বিষয়া আৰ ভেণুগোপাল আৰু পেট্ৰলিয়াম এণ্ড এক্সক্লুচিভ ছেফটি অৰ্গেনাইজেশ্যনৰ ডেপুটি চিফ কণ্ট্ৰলাৰে যোৱাকালি জানিবলৈ দিয়ে যে কেৰালাত অক্সিজেনৰ কোনো ধৰণৰ নাটনি নাই আৰু বিগত সময়ত কোৱিডৰ বিৰুদ্ধে যুঁজ দিবলৈ ৰাজ্যখনত সম্পূৰ্ণৰূপে প্ৰস্তুত তেওঁলোকে জনোৱা মতে কেৰালাত বৰ্তমান প্ৰায় পাঁচশ এক মেট্ৰিক টন অক্সিজেন জমা হৈ আছে কিন্তু কেৰালাক এতিয়া পয়সত্তৰ মেট্ৰিক টন অক্সিজেনৰহে প্ৰয়োজন অৰ্থাৎ প্ৰয়োজনতকৈ বহু বেছি অক্সিজেন মজুত আছে কেৰেলা চৰকাৰৰ ওচৰত তাৰ লগতে বিগত এটা সপ্তাহত কেৰালা চৰকাৰে প্রতিনে তামিলনাডুক চৌসত্তৰ মেট্ৰিক টন অক্সিজেন কৰ্ণাটকক ছয়ত্ৰিছ মেট্রিক টন আৰু লক্ষদ্বীপক প্ৰায় বিছ মেট্রিক টন অক্সিজেন যোগান ধৰিছে আনহাতে কেৰেলাৰ স্বাস্থ্যমন্ত্ৰী কে কে চেলজাই জনায় যে যোৱা বছৰ মাৰ্চ মাহৰ পৰাই কেৰেলাৰ স্বাস্থ্য বিভাগে ৰাজ্যত কিমান অক্সিজেনৰ প্ৰয়োজন আৰু কিমান উৎপাদন হয় তাৰ তথ্য যুগুত কৰা কামত লাগিছিল তাৰ আধাৰত ৰাজ্যখনত আই চি ইউ বিচনা অক্সিজেন আৰু ভেকচিনৰ পৰিমাণ বৃদ্ধি কৰাত বিগত এটা বছৰে কাম কৰিছিল যাৰ কাৰণে দুহেজাৰ বিশ চনত প্রতি মিনিটত পঞ্চাছ লিটাৰকৈ প্ৰতিদিনে মুঠ নিৰান্নব্বৈ মেট্রিক টন অক্সিজেন উৎপাদন কৰা কেৰালাত দুহেজাৰ একৈশ চনৰ মাৰ্চ মাহলৈ প্ৰতি মিনিটত বাৰশ পঞ্চাছ লিটাৰকৈ প্রতিনে মুঠ দুশ ঊনৈছ মেট্ৰিক টনকৈ অক্সিজেন উৎপাদন কৰিব পৰা হৈছে কেৰালাত বৰ্তমান বত্ৰিছটাকৈ সক্ৰিয় অক্সিজেন প্লেণ্ট আছে য'ত চৌব্বিছ ঘণ্টাই অক্সিজেন উৎপাদন কৰা হয় বুলিও জনায় কেৰালাৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যোৱা বিছ এপ্ৰিলত কেৰালাৰ মুখ্যমন্ত্ৰী পিনৰাই বিজয়নেও টুইট কৰি এই তথ্য প্ৰদান কৰিছিল মুঠৰ ওপৰত ভাৰতৰ ডাঙৰ ডাঙৰ আৰু ধনী ধনী ৰাজ্যসমূহে কৰিব নোৱাৰা এটা কাম কৰি দেখুৱাইছে কেৰালা চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ মনোনিৱেশ নকৰা এটা বিষয়ত বিগত এটা বছৰে নিষ্ঠাৰে কাম কৰি এক উদাহৰণ দাঙি ধৰিছে কেৰালা চৰকাৰে এতিয়া সমগ্ৰ বিশ্বই কেৰালা চৰকাৰৰ দূৰদৰ্শী কামক প্ৰশংসা কৰা দেখা গৈছে প্ৰকৃততে চৰকাৰৰ দ্বাৰা আন্তঃগাঁথনি উন্নতিতকৈও যে দেশৰ স্বাস্থ্য খণ্ডৰ উন্নতিয়েহে দেশৰ সাধাৰণ জনতাৰ জীৱন ৰক্ষা কৰিব পাৰে তাকেই প্ৰমাণ কৰি দেখুৱাইছে কেৰালা চৰকাৰে চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট